समझ रहे हो? मेरे खाते का ना आएगा, सिलाम उपवास नहीं ना लगेगा, मेरे खाते का मिस नहीं होगा, मेन सिलाम उपवास, सिलाम आए तो मेन हार्ट बीट, पुलिस बोला सिलाम आए तो हम हार्ट बीट बुली तो लो बयान दे, सिलाम सॉफ्ट, सिलाम सेंटर पॉइंट आए तो आपका नहीं था, सिलाम सॉफ्ट, आई लव सिलाम, 200 रुपया ini sporting itu halus. Kamu mau tak kibap mana? Ezon mau apa ya sih? Silang mau thanda lagi jaketnya loli loli. Ezon itu mau apa? Amal kalau tak kibap mana? Kamu mau kita jaket loli puisi. Silang polis bazar. Dia tuh. Desain itu halus sih. Saya gatel kan? Nengke kulo halus. Ini muzak ziliki jago, ha? Ziliki jago. 200 toka ini halus. Sab 200. যিহেতু তিন চাৰিদিনৰ কাৰণে ওলাই আছোঁ অলপ ফুৰিবলৈ এনজয় কৰিবলৈ কাৰণে ভাবিলোঁ গুৱাহাটীতে যেতিয়া আছোঁ ওচৰতে শ্বিলংখন আছে তো এপাক ফুৰি আহোঁ নে কি কয় তো বলক তেন্তে ভিডিঅ'ক আৰম্ভ কৰি দিওঁ এতিয়া আমি শ্বিলঙৰ পুলিচ বজাৰ গৈ আছোঁ তাৰপৰা ভিডিঅ'টো চাই থাকিব কি কি দেখাবলৈ পাওঁ খেলি দিব মুঠতে গতাতে মাৰি আগলৈ ভাগুতা কৰি দিওঁ এটা সুন্দৰ ভিউ পইণ্ট চাওক এইটো টাৰ্ণিং পইণ্ট অলপতো খোজকাঢ়ি আহিব লগা হৈছে শ্বৰ্টকাট ৰাস্তা চক্ৰত গৈ মেলি বহুত দূৰ খোজকাঢ়ি যাব লগা হ'ল দে আৰ কি অকিয়া পকিয়া ৰাস্তা এ শ্বৰ্টকাট ইজ ভেৰি ডেঞ্জাৰ ফিলটো শ্বিলঙৰ নিচিনা নাই লগা কিন্তু মুম্বাইৰ দৰে ফিল এটা যে একদম পূৰা 100% লাগি গৈছে মানে সেইটো আপোনালোকক মানে বুজাই দিব নোৱাৰি মানে বেলেগ এটা ফিল আৰু দে আৰ মানে আমি ওখ চাপৰ ৰাস্তাই যিমান দূৰ কষ্ট কৰি আহিলোঁ ন মানে মেইন জেগাডোখৰ পোৱাৰ লগে লগে সেই কষ্ট মানে মানে ভাগৰখিনি নাইকিয়াই হৈ গ'ল মানে বেলেগ এটা মানে ভিল আহি গ'ল মানে দে আৰু আমি এতিয়া লাহে লাহে শ্বিলঙৰ মেইন পুলিচ বজাৰৰ ফালে অতিক্ৰম কৰি আছোঁ চাই থাকক এইফালে পুৰা দুয়োটা চাইডে পুৰা বজাৰ বহিছে হওক বা এইফালে যোৰহাট শিৱসাগৰ চাইডে হওক বহুত মানে সস্তাত পোৱা যায় কাপোৰবিলাক কিমান কৈছে 150 পুৰা বিজু চিনেমা হল গদ্দাৰ তোলা দি আছে ইয়াত আপোনাৰ জোতা চেণ্ডেল কাপোৰ সকলোবিলাক এই ফটোতে বজাৰতে পোৱা যাব বহুতো সস্তা মানে বহুত কম দামতে পোৱা যায় গাড়ী ল'লো পুলিচ বজাৰ চিনেমা হল গদ্দাৰ টু পূৰা লাগি আছে হাফ পেণ্ট লৈ লৈছে আমাৰ পাৰ্টনাৰ এজন দুশ কিমান বস্তু বহুত সস্তাতে পোৱা যায় মানে গুৱাহাটীৰ তুলনাত বহুত সস্তা পোৱা জোতা এইখিনি চব জোতা অকল জোতা ইয়াত লৈ এইফালে আমাৰ লগৰ এজনে জোতা পূৰা দৌৰাই আছে পূৰা ঠাণ্ডা মানে এই মজা লাগিছে মজা 200 টকা তো ফ্ৰেণ্ডছ গুৱাহাটী আহিলোঁ হয় তো স্পাইল পটেটো নাখালে কিবা এটা আধৰুৱা যেন লাগি যাব তই নাখালি কেনে ভাল স্পাইল পটেটো 20 টকা কেজি আলু গুটি ইয়াত এতিয়া এটা আলু 50 টকা আছে তেতিয়াহ'লে তই চিন্তা কৰিবলগীয়া হৈছে 50 টকা দি এটাটো আলু খাব নোৱাৰি কথাটো মিছা কোৱা নাই বাৰু তথাপি বাৰু কোৰিয়ান ডিছ হিচাপে ইমান ফেমাছ হৈছে যেতিয়া খালোঁ আৰু এজন মানুহে নাখালে মানে 40 টকা
Eta alu solis tuh kan? Kesi bis tuh kan kalau gak lagi. 2 kesi alu bang. 2 kesi alu bang. Kau tahu misalnya kau naik. Itu saya kalau ladies kalau kantor pura kan polis shop di dunia kan polis. Itu polis bazar lah, nengke kau yang humai jema. Itu polis bazar lah, nengke shortcut. Kau pakai kau nasi kini ada humai jema. Polis bazar apa? Bisa apa? Kau nanti hamil kau masuk. Bye bye.